নমস্কাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে ডিগ্ৰীৰ ফাৰ্ষ্ট চেম আৰু থাৰ্ড চেমৰ এক্সামৰ বাবে ফৰ্ম ফিল আপ হৈ আছে অনলাইন যোগে। আপোনালোকে সকলোৱে গম পায় মই ইয়াৰ ওপৰত আপোনালোকে কেন্দ্ৰ অনলাইন কৰিব পাৰিব, ফৰ্ম ফিল আপ কেনেকৈ কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখা এটা ভিডিঅ' বনাইছিলোঁ। সেই ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছিল যে আমি পাৰ্চত পাহৰিছিলোঁ, পাৰ্চ কেনেদৰে কৰিম, আৰু লগতে তেওঁলোকে সুধিছিল যে বেকলগখিনিয়ে কেনেদৰে কৰিম। সেই সম্পৰ্কতো মই এটা ভিডিঅ' বনাই দিলোঁ। এই দুয়োটা ভিডিঅ' লিংক এই ভিডিঅ' ডেছক্ৰিপশ্যনত আছে। তাতো তেওঁলোকে বহুতে কমেণ্ট কৰি আছে যে পে'মেণ্টটো কেনেদৰে কৰিব পাৰিম। আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কেনেদৰে কৰিব লাগিব, কি কি কৰিব লাগিব, সকলো কথা এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাই থাকক, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে কিন্তু আপোনালোকে বুজি নাপাব। এই ভিডিঅ'টো যদি চাই আপোনালোকে ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে ভালদৰে। আৰু যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছিল আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, আমাৰ চেনেলটো কিয়নো ভাগকৈ হ'বলৈ গৈ আছে। আহক তেতিয়াহ'লে জানি লওঁ কেনেদৰে আপোনালোকে পে'মেণ্টটো কৰিব লাগিব। আপোনালোকে ফৰ্ম ফিল আপ কৰিলে নিশ্চয়। ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনালোকে ইয়ালৈ আহিব লাগিব। এই দেখাইছে ফৰ্ম এক্সাম ফৰ্ম ছাবমিটেড, এই দেখাইছে ৰাইট ক্লিক হৈ আছে, তাৰপৰা আপোনাৰ কলেজৰ ভেৰিফাই হ'ব লাগিব। আপোনালোকে ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনালোকে এইখন যেন দেখা পাই আছে এইখন আপোনালোকে প্ৰিণ্ট কৰি পেলাই কলেজলৈ জমা দিব লাগিব। এইখন কেনেদৰে আপোনালোকে পি ডি এফ বনাব পাৰিব, আপুনি যদি মোবাইলত কৰি আছে লেপটপত কৰি থাকিলে আপুনি ডাইৰেক্ট প্ৰিণ্টত দি দিলে প্ৰিণ্ট হৈ যাব, প্ৰিণ্ট কৰি লাগিব। কিন্তু যদি আপুনি মোবাইলত কৰি আছে তেতিয়াহ'লে আপোনালোকে ইয়াত দেখিছে থ্ৰী ডট অপশ্যনটো, থ্ৰী ডট অপশ্যনটো যাব, গৈ আপোনালোকে ইয়াত যাব এই শ্বেয়াৰ অপশ্যন দিছে, শ্বেয়াৰ অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰি পেলাই দেখা পাইছে ইয়াতে পিন আছে, সেই পিন অপশ্যনটোত যাব। যোৱাৰ পিছত আপোনালোকে এনেদৰে ওলাব, তাৰপিছত আপোনালোকে এইটো দেখা পাইছে পি ডি এফ, আপোনালোকে এই পি ডি এফ অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেদৰে ওলাই যাব, দেখা পাইছে আপোনাৰ পি ডি এফলৈ গুচি গৈছে। ইয়াতে আপোনালোকে এই পি ডি এফটো কি নাম দি ছেভ কৰে আপোনালোকে ছেভ কৰি লৈ পেলাই ইয়াতে দেখা পাইছে ছেভ, ছেভ অপশ্যনত আপোনালোকে ক্লিক কৰি পেলাই চাই ল'ব পাৰিব। আপোনালোকে ডকুমেণ্টত গৈ পাছত আপোনালোকে সেইখিনি চাব পাৰিব আৰু সেই ডকুমেণ্টৰ পৰা আপোনালোকে শ্বেয়াৰ কৰি পেলাই আপোনালোকে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব, এনেদৰে কৰিব পাৰিব আপোনালোকে প্ৰিণ্ট। আৰু বহুতে সুধি আছিল সেই আগৰ ভিডিঅ'টোত কমেণ্ট কৰি আমি পে'মেণ্টটো কেনেদৰে কৰিব লাগিব, আৰু লগতে এনেকৈ এইখন বহুতে ডাউনলোড কৰিব পৰা নাছিল সুধি আছিল, সেয়ে দেখাই দিলোঁ এইটো। আৰু এতিয়া পে'মেণ্টটো কেনেদৰে কৰিব পাৰিব মই কৈ আছোঁ। আপোনালোকে এইখন যেতিয়া কলেজত জমা দিবগৈ, এইখন যিহেতু কলেজত জমা দিব লাগিব আপোনালোকৰ, তেতিয়া তাত আপোনালোকে এইখন জমা দিওঁতে আপোনাক তিনিটা ৰিচিপ্ট কাটি দিব। আপোনালোকে এই ৰিচিপ্ট তিনিটা লৈ গৈ আপোনালোকে বেংকলৈ যাব লাগিব, কিয়নো আপোনালোকে অনলাইন পে'মেণ্ট কৰিব নোৱাৰিব, বেংকত ডাব কাটি পেলাই আপোনালোকে পে'মেণ্ট কৰিব লাগিব। এটা ৰিচিপ্ট বেংকত ৰাখি থ'ব আৰু দুটা ৰিচিপ্ট আপোনাক দি পঠিয়াব, সেই দুটা এটা আপুনি নিজে ৰাখি এটা আকৌ কলেজত জমা কৰিব লাগিব। আপোনালোকে বেংকত যিহেতু পইচাটো দিব লাগিব তাৰ প্ৰমাণ হিচাপে সেই ৰিচিপ্টকেইটা দি পঠিয়াব আপোনাক। তাৰপিছত যেতিয়া আপুনি যিহেতু এইবাৰ পে'মেণ্টটো ফ্ৰী অনলি আপোনালোকক চেণ্টাৰ ফিজ আৰু আপোনালোকৰ যিটো প্ৰেক্টিকেল হয় সেই প্ৰেক্টিকেলৰ বাবে পইচা লৈছে, সেয়েহে সেইটো আপোনালোকে অনলাইন যোগে পে'মেণ্ট কৰিব নোৱাৰিব। যিখিনিয়ে বিএ কৰি আছে সেইখিনিয়ে প্ৰেক্টিকেলতো দিবই নালাগে, আৰু যিখিনিয়ে বিএছচি কৰি আছে সেইখিনিয়ে প্ৰেক্টিকেলৰ ফিজটো দিব লাগিব। সেয়েহে আপোনালোকে অনলাইন পে'মেণ্ট কৰিব নোৱাৰিব, ডাইৰেক্ট বেংকত গৈ পেলাই ডাব কাটি পেলাই পে'মেণ্ট কৰিব লাগিব। আপোনালোকে যেতিয়া পে'মেণ্ট কৰিব তাত পে'মেণ্ট কৰি পেলাই এটা ৰিচিপ্ট আহি পেলাই আকৌ কলেজত জমা দিব লাগিব, এটা আপোনালোকৰ ৰাখিব লাগিব। তাৰপিছত আপোনালৈ এটা মেছেজ আহিব, পাঁচদিনা হওক বা দুদিনৰ পাছত হওক আপোনালৈ মেছেজ আহিব কলেজৰ ফালৰ পৰা ভেৰিফাই কৰি দিয়া হ'ল বুলি। তেতিয়া আপোনালোকে আকৌ এই পেজটোলৈ আহিব লাগিব। কেনেদৰে আহিব পাৰিব মই যিটো আগৰ ভিডিঅ'ত দেখাই থৈ আছে কেনেদৰে ফৰ্ম ফিল আপ কৰিব পাৰিছিল দেখাইছোঁ, তেনেদৰে আহিলেই হ'ল। আপোনালোকে লগ ইন কৰি পেলাই ইয়াত তাৰপিছত ইয়াতে কলেজ ভেৰিফাই ৰাইট দেখাব আৰু ইয়াত দেখিছে পে'মেণ্ট ৰিচিপ্ট। আপোনালোকে এই আপোনালোকে পে'মেণ্ট ৰিচিপ্টত গৈ পেলাই আপোনালোকে ইয়াৰ পৰা এখন ৰিচিপ্ট, এটা ৰিচিপ্ট ওলাব যিটো পে'মেণ্ট ৰিচিপ্ট, সেই ৰিচিপ্টটো ইয়াৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। পে'মেণ্টটো যিহেতু আপোনালোকে বেংকত গৈ কৰিলেই, সেয়েহে আপোনালোকে ইয়াত অনলাইন যোগে পে'মেণ্ট কৰিব নোৱাৰিব। আপোনালোকে ইয়াৰ পৰা পে'মেণ্ট ৰিচিপ্টটো উলিয়াই আপোনাৰ হাতত ৰাখি থ'ব লাগিব, যিহেতু পাছত কলেজে আপোনাক বিচাৰিব সেই পে'মেণ্ট ৰিচিপ্টটো, তেতিয়া আপুনি দিব লাগিব। এনেদৰে কৰিলেই হ'ব, এই পে'মেণ্ট ৰিচিপ্টটো ওলোৱাৰ পাছতে আপোনাৰ যি এক্সামৰ বাবে ফৰ্ম ফিল আপ সম্পূৰ্ণ হৈ যাব, আপুনি আৰু একো কৰিব নালাগে, এনেদৰে কৰিলেই হ'ব। বহুতে সুধি আছিল কেনেদৰে পে'মেণ্ট কৰিব লাগিব, এইবাবে মই আগতে কৰিলোঁ, নহ'লে কলেজৰ ফালৰ পৰা ভেৰিফাই হোৱাৰ পিছত আপোনাৰ পে'মেণ্ট ৰিচিপ্টটো উলিয়াই দেখাই দিলোঁহেঁতেন। পাছত যদি আৰু উপায় পে'মেণ্ট ৰিচিপ্ট উলিয়াই দেখাই দিব লাগে ভিডিঅ'ত প্লিজ আকৌ কমেণ্ট কৰি সুধিব, আৰু যদি কিবা সুধিব লগা আছে প্লিজ কমেণ্ট কৰি সুধিব। আজি ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকে যদি চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰিব। আৰু আমাৰ চেনেলটো যদি আপুনি এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থকা বেল আইকনটো প্ৰেছ কৰিব। থেংক ইউ।